কথা য'ত নেকি ভাগৱতে য'ত নেকি ভগৱান তাত বিৰাজ হৈ সেই দৰ্শন কৰিলেই ভাগৱত দৰ্শন কৰিলেই ভগৱন্তক দৰ্শন কৰা হ'ব ভাগৱত শ্ৰৱণ কৰিলে ভগৱন্তৰ কথা শ্ৰৱণ কৰা হ'ব আৰু ভাগৱত কীৰ্তন কৰিলে ভগৱন্তৰ কথা কীৰ্তন কৰা হ'ব বুলি দানময় মূৰ্তিত ইয়াতে তেওঁ সোমাই গ'ল ভাগৱতত পৰম ব্ৰহ্ম কৃষ্ণ তেওঁ সোমাই গ'ল সোমাই তেওঁ এতিয়াও পৃথিৱীয়ে কৈছে যে মোক চোৱা মোৰ গুণ গোৱা আৰু মোৰ গুণ গাই যশ গাই মোৰ নৃত্যবিলাক কৰা তেতিয়া তোমাৰ জন্ম সাম্পন্ন হ'ব মোৰ যশ গায়া যিটো কৰৈ গীত নৃত্য